এই মুহূর্তত নর্থ ইস্ট বিউ দর্শকক দিবলৈ ছো এটা গুরুত্বপূর্ণ খবর। বৰপেটা জিলাৰ কয়াকুচি গাঁৱত লোমশ হত্যাকাণ্ড। বুয়ারিয়ে কাঠৰ বাটামেৰে মৰিয়াই হত্যা কৰিলে শাহুৱেকক। বৰপেটা জিলাৰ সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত কয়াকুচি গাঁৱৰ ৰেজাকালীৰ 72 উদ্ধাৰ মাতৃ হত্যা কৰে ৰেজাকালীৰ পত্নীয়ে। পুৱাৰ ভাগতে কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই হত্যা কৰে। জনাইছো এই মুহূর্তের একটা গুরুত্বপূর্ণ খবর। বৰপেটা জেলার সংঘটিত হয় লোমহৰ্ষক হত্যাকাণ্ড। কয়াকুচি গাঁৱত সংঘটিত হয় এই ভয়ঙ্কর হত্যাকাণ্ড। বৰপেটা জেলার সৰুক্ষেত্ৰী সমষ্টিৰ অন্তর্গত কয়াকুচি গাঁৱৰ ৰেজাক আলীৰ 72 উদ্ধাৰ মাতৃক হত্যা করে ৰেজাক আলীৰ পত্নীয়ে। পুৱাৰ ভাগতে কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই হত্যা করে। কয়াকুচি আৰক্ষী ঘটনাস্থলীত উপস্থিত হয়। হত্যাকারী বুয়াৰেকক কৰায়ত্ত কৰাৰ লগতে দণ্ডাধীশৰ উপস্থিতিত ঘটনা তদন্ত আৰম্ভ কৰিছে। ইফালে পৰকীয়া প্ৰেমৰ ঘটনা গাত দিয়াৰ বাবেই শাহুৱেকক কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই হত্যা কৰা বুলি সন্দেহ কৰিছে। আৰু ইতিমধ্যেই মৃতদেহ মৰুত্ব পৰীক্ষাৰ বাবে বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছে। জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। বৰপেটা জিলাৰ কয়াকুচি গাঁৱত সংঘটিত হয় ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা। বুৱাৰীয়ে কাঠৰ বাটামেৰে মৰিয়াই হত্যা কৰিলে শাহুক। আৰু বৰপেটা জিলাৰ সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত কয়াকুচি গাঁৱৰ ৰেজাক আলীৰ 72 উদ্ধাৰ মাতৃক হত্যা কৰে ৰেজাক আলীৰ পত্নীয়ে। পুৱাৰ ভাগতেই কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই হত্যা কৰে। ইফালে ঘটনাস্থলীত কয়াকুচি আৰক্ষী উপস্থিত হয়। হত্যাকাৰী বুয়াৰেকক কৰায়ত্ত কৰাৰ লগতে দণ্ডাধীশৰ উপস্থিতিত ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। আনে মোবাইল কো মোবাইল আছে মোবাইল নাই কয় কই নিজকে মোবাইল থিয়ে যায় আমি দোকানে যাই মোবাইল থিয়ে যায় কি ও অপরাধ রাখি ধর মোবাইল আছে মোবাইল দিন সিন্ধি দাদি মুখ করছাল তোমারে তাহলে কে জন্য মানলা কি অফার আছে কি কি ভুল করছাল দাদি হ্যাঁ তোমার চালা যখন তখন দিছে না হ্যাঁ আগে বড় তো মানুষটা হে বলে হে মানুষটা নিজে কইছে যে আমি আগে বড় যাই তার নাম্বারটা দেন নানের বেতন শেষ তার উপর দিদি হবেন কমে দিন হেঁটে মারা গেছে ইয়ে করছে মানুষটা আর তার নাম্বারটা দেন হে তার নাম্বারটা দেন আজি ঘটনাটা কি হয়েছিল ঘটনাটা মানে রাতেপা আমি 10টাত খবর পালো মানে আপনি রাজাক তোর মাক আছিল ঘর ল'ৰাজন মোৰ দোকানত বহি থাকে কাম করে মোৰ দোকানত কাম করে তুমি ঘৰৰ পৰা ফোন কৰিলে মোক এইদিনের কথা ঘৰত তাৰমানে তোর মাকে শোচনার পরে পরি মৃত্যু হয়েছে তো পাছত মই খবর পালো খবর পাই আহিলো আহি দেখিলো একচুয়ালি বিছনার পরে পড়া নাই তোর যখন ওয়াইফ রাজাকর ওয়াইফ নিজে তো রাখিলে কোবাই মৃত্যুর ফালি দিছে আর লগে তো মৃত্যু হয়েছে বয়স কিমান হবো মানুষজনের বয়স মোটামুটি 60+ হবো হাওরেকের নর্থ ইস্ট ভিউ।